নমস্কাৰ মই মজিতৰা আপোনালোকে সাবলে আৰম্ভ কৰিছে আসামিছ অনলাইন ইউটিউব চেনেল বন্ধুসকল বজাৰত আহি গল জিও ফোন নেক্সট হয় আপোনালোকে স্ক্ৰিনত দেখিবলৈ পাইছে এটো হৈছে জিওৰ নতুন স্মার্টফোন জিও ফোন নেক্সট জিওই বিভিন্ন সময়ত বিভিন্ন ধৰণৰ অফাৰ লৈ আহে তেওঁলোকৰ গ্ৰাহকসকলৰ বাবে বৰ্তমান সময়ত আপুনি মই যে 4G স্পীডত ইণ্টাৰনেট হোৱা ব্যৱহাৰ কৰি আছো ভাৰতবৰ্ষত পোন প্ৰথমবাৰৰ বাবে এই 4G স্পীডত ইণ্টাৰনেট হোৱা মুকলি কৰিছিলে জিওই আৰু যাৰ বাবে হয়তো পৰৱৰ্তী সময়ত বাকী টেলিকম কোম্পানীবোৰে 4G স্পীডত ইণ্টাৰনেট হোৱা মুকলি কৰিলে আৰু এইবাৰ জিওই লৈ আহিছে এটা নতুন স্মার্টফোন নাম দিয়া হৈছে হেটোৰ জিও ফোন নেক্সট যিসকল লোকে কম মূল্যত ভাল স্মার্টফোন বিচাৰি আছে বা নতুন এটা স্মার্টফোন কিনিম বুলি ভাবি আছে তেওঁলোকে এই জিও ফোন নেক্সটটো কিনিব পাৰে অহা 10 ছেপ্টেম্বৰত ভাৰতত মুকলি কৰা হ'ব এই জিও ফোন নেক্সট কিন্তু 10 ছেপ্টেম্বৰৰ পূৰ্বে আপুনি এই ফোনটো অনলাইনত বুকিং কৰিব পাৰিব এই ফোনটোৰ মূল্য কিমান টকা হ'ব আজি মই আপোনালোকক এই ভিডিঅটো সবিশেষ জনাই দিম খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ আপোনালোকে ভিডিঅটো হেকলৈকে চাই থাকিব আৰু বন্ধুসকল যদি তেওঁলোকে এই ভিডিঅত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক বন্ধুসকল আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব আহি আছে জিও ফোন নেক্সট 10% মূল্যৰে এই সপ্তাহৰ পৰা কৰিব পাৰিব বুকিং জিও ফোন নেক্সট 10 ছেপ্টেম্বৰত মুকলি কৰা হ'ব এই সপ্তাহৰ পৰা বুকিং আৰম্ভ হ'ব বহুতে জিওৰ পৰা এই 4G স্মার্টফোনটো মুকলি কৰাৰ বাবে আগ্ৰহৰে অপেক্ষা কৰি আছে জিও ফোন নেক্সটে ফোনটোৰ মূল্য 10% হৈতে বুকিং কৰিব পাৰে আপুনি বাকী টকা কিস্তিত পৰিশোধ কৰিব পাৰে জিও ফোন নেক্সট দুটা ভেৰিয়েণ্টত মুকলি কৰা হ'ব মৌলিক প্ৰকাৰটোৰ মূল্য হ'ব 5000 টকাতকৈ কম আৰু এডভান্স ভেৰিয়েণ্টৰ মূল্য হ'ব 7000 টকা জিওই গ্ৰাহকসকলক ফোন বিতৰণ কৰিবলৈ 5টা বেংকৰ সৈতে চুক্তিবদ্ধ হৈছে জিওই গুগলৰ সৈতে অংশীদাৰিত্বত এই ফোনটো বিকশিত কৰিছে বন্ধুসকল আপোনালোকে নিশ্চয়তে বুজি পাইছে জিওই অহা 10 ছেপ্টেম্বৰত এটা নতুন স্মার্টফোন মুকলি কৰিব সেইটোৰ নাম দিয়া হৈছে জিও ফোন নেক্সট আৰু এই জিও ফোন নেক্সটটো যে তেওঁলোকে বনাইছে গুগলৰ লগত চুক্তিত তেওঁলোক আবদ্ধ হৈছে বা অংশীদাৰিত্বত তেওঁলোকে এই ফোনটো বিকশিত কৰিছে যদি আপোনালোকে এই ফোনটো কিনিব বিচাৰে তেতিয়াহ'লে দুটা ভেৰিয়েণ্টত এই ফোনটো মুকলি কৰা হ'ব প্ৰথমটোৰ মূল্য হ'ব 5000 টকাতকৈ কম আৰু যিটো নেকি এডভান্স ভেৰিয়েণ্ট সেইটোৰ মূল্য হ'ব 7000 টকা যদি আপোনালোকে কিনিব পাৰে তেতিয়াহ'লে অনলাইনত বুকিং কৰিব পাৰে অথবা 10 ছেপ্টেম্বৰৰ পিছত আপোনালোকে বজাৰত এই ফোনটো পাই যাব